নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ তৰফৰ পৰা এখন নটিচ আহিছে আৰু যিখন নটিচৰ জৰিয়তে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাসমূহৰ যি কুৱেশ্যন পেটাৰ্ণ সেই কুৱেশ্যন পেটাৰ্ণৰ চেঞ্জ কৰাৰ সম্পৰ্কত জনোৱা হৈছে। এইচএছ ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হ'ব নে এইচএছ ফাইনেল যিসকলে ইতিমধ্যে দিব অৰ্থাৎ 2025ত যিসকলে ফাইনেল দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈছে সেই সম্পৰ্কত তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। লগতে কোনকেইটা ছাবজেক্টৰ বাবে কুৱেশ্যন পেটাৰ্ণ চেঞ্জ কৰিব লাগিব বা কোনকেইটা ছাবজেক্টৰ বাবে MCQ আহিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। এইখন হ'ল আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ তৰফৰ পৰা অহা notification. এই notificationখনত ইতিমধ্যে কোৱা হৈছে it is for the information to all the head of the institution under jurisdiction of Assam State School Education Board Division 2 that the question paper pattern for SS first year examination 2025 will be as per the following format for the following subjects. Accordingly, all the head of the institution concerned are requested to notify their students regarding the new pattern which has been adopted for the greater interest of the student community. এতিয়া ইয়াত যেহেতু নোটিফিকেশ্যনখনত এইটো ডিষ্টিং কৰি কোৱা আছে যে অনলি এইচএছ ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্টৰ বাবে এই কুৱেশ্যন পেটাৰ্ণৰ যিটো ফৰ্মেট দিছে নিৰ্দিষ্ট ছাবজেক্টৰ বাবে অনলি এইচএছ ফাৰ্ষ্ট ইয়েৰ ষ্টুডেণ্টৰ বাবে, মানে এই পেটাৰ্ণটো ফাৰ্ষ্ট ইয়েৰ ষ্টুডেণ্টৰ বাবেহে কোৱা হৈছে। গতিকে এই ক্ষেত্ৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে ছেকেণ্ড ইয়েৰৰ ফাইনেলৰ বাবে ইতিমধ্যে প্ৰিপেৰেশ্যন কৰি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই ক্ষেত্ৰত চিন্তা কৰিবলগীয়া বিশেষ কথা নাই। যদি নতুন কিবা নটিফিকেশ্যন থাকে তেতিয়াহ'লে তোমালোকে নিশ্চয় সময়ত গম পাবা। পেটাৰ্ণটো কেনেকুৱা হ'ব তোমালোকে চোৱা। যিসকল ছাত্ৰ ছাত্ৰীয়ে ফাৰ্ষ্ট ইয়েৰত পঢ়ি আছে তেওঁলোকে চোৱা পেটাৰ্ণটো কেনেকুৱা হ'ব। ছায়েন্স ষ্ট্ৰীমৰ বাবে ইয়াত 4টা ছাবজেক্ট লোৱা হৈছে, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, মেথমেটিক্স। এই 4টা ছাবজেক্টৰ কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হ'ব। টোটেল থিয়ৰী মাৰ্কছ 70, 70, 70 আৰু মেথমেটিক্সত 100। যিহেতু মেথমেটিক্সত প্ৰেক্টিকেল নাথাকে, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিত প্ৰেক্টিকেল থাকে, গতিকে 30 মাৰ্কছ সেইকেইটা ছাবজেক্টত প্ৰেক্টিকেলৰ বাবে থাকে। আৰু তাত থিয়ৰীত যিহেতু 70 আহিছিলে আগতে, তাৰে অবজেক্টিভ টাইপ কুৱেশ্যন MCQ 1 মাৰ্কছৰ 50% অফ দ্য টোটেল থিয়ৰী মাৰ্ক, অৰ্থাৎ টোটেল থিয়ৰী মাৰ্কছৰ 70 50% মানে 35 অবজেক্টিভ টাইপ কুৱেশ্যন থাকিব। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ বাবে 35টা 35টা অবজেক্টিভ টাইপৰ কুৱেশ্যন থাকিব। আৰু ভেৰি শ্বৰ্ট কুৱেশ্যন, লং কুৱেশ্যন 50% অফ দ্য টোটেল থিয়ৰী মাৰ্কছ। আৰু বাকী যি 35 থাকিব সেই 35ৰ বাবে শ্বৰ্ট কুৱেশ্যন আহিব আৰু কিছুমান জেনেৰেল শ্বৰ্ট কুৱেশ্যন যিবিলাক আমাৰ আগতেও কুৱেশ্যন পেটাৰ্ণত থাকে আৰু তাৰ লগত লং কুৱেশ্যন থাকিব। গতিকে 35 MCQ আৰু 35 হ'ল ভেৰি শ্বৰ্ট এণ্ড লং কুৱেশ্যন। কেমেষ্ট্ৰি, বায়'লজি এই তিনিওটা ছাবজেক্টৰ পেটাৰ্ণটো একেই হ'ব, মানে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিত 35টা MCQ থাকিব আৰু 35 মাৰ্কছৰ কাৰণে লং এণ্ড শ্বৰ্ট কুৱেশ্যন থাকিব। নেক্সট আহিলে মেথমেটিক্সত যিহেতু প্ৰেক্টিকেল নাথাকে গতিকে ইয়াত 50% MCQ থাকিব। অৰ্থাৎ 100ৰ 50% মানে 50টা ইয়াত কি হৈছে MCQ থাকিব, প্ৰতিটো কুৱেশ্যনত 1 মাৰ্কছকৈ থাকিব। আৰু ভেৰি শ্বৰ্ট কুৱেশ্যন, লং কুৱেশ্যন একেলগে 50 মাৰ্কছৰ কাৰণে আহিব। নেক্সট আহিলে আৰ্টছ ষ্ট্ৰীমৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বাবে ইতিমধ্যে 5টা ছাবজেক্টত কুৱেশ্যন পেটাৰ্ণ চেঞ্জ কৰাৰ কথা এই নটিফিকেশ্যনখনত জনোৱা হৈছে। প্ৰথম আহিলে পলিটিকেল ছায়েন্সৰ টোটেল থিয়ৰী মাৰ্কছ 80। পলিটিকেল ছায়েন্সত যিহেতু যোৱা বছৰৰ পৰা 20 মাৰ্কছ প্ৰজেক্ট ৱৰ্ক আছে গতিকে 20 মাৰ্কছ প্ৰজেক্টত থাকিব আৰু 80 যিহেতু থিয়ৰীত আছিলে সেই 80 মাৰ্কছটো এতিয়া 50%কৈ ভাগ কৰা হৈছে। অৰ্থাৎ MCQ আহিব 50% মানে 80ৰ 50% হ'লে 40টা MCQ আহিব, 40টা ইয়াত কি হৈছে MCQ থাকিব, মানে মাল্টিপুল চইচৰ কুৱেশ্যন থাকিব, প্ৰতিটোতে এককৈ থাকিব। আৰু 40 মাৰ্কছ যিটো আহিব সেইটো শ্বৰ্ট কুৱেশ্যন, লং কুৱেশ্যন থাকিব 40 মাৰ্কছৰ। ঠিক আছে। নেক্সট আহিলে এডুকেশ্যনত যিহেতু প্ৰজেক্ট ৱৰ্ক নাই গতিকে 100 মাৰ্কছ ইয়াত থিয়ৰী আহে, গতিকে ইয়াৰে 50 মাৰ্কছ এতিয়া MCQ আহিব
আৰু 50 ভেৰি শ্বৰ্ট কুৱেশ্যন এণ্ড লং কুৱেশ্যন থাকিব। নেক্সট আহিলে লজিক এণ্ড ফিলচফি। লজিক ফিলচফিটো যিহেতু প্ৰজেক্ট ৱৰ্ক নাই, গতিকে ইয়াত টোটেল থিয়ৰী মাৰ্কছ 100। সেই 100ৰে 50 আহিব MCQ আৰু 50 আহিব শ্বৰ্ট এণ্ড লং কুৱেশ্যন। নেক্সট ইকনমিক্স। ইকনমিক্সত 80, যিহেতু ইয়াত 20 প্ৰজেক্ট ৱৰ্ক থাকে, গতিকে 20 প্ৰজেক্ট ৱৰ্ক থাকিলে থিয়ৰীৰ কাৰণে থকা 80ৰ পৰা 50% মাৰ্কছটো ইয়াত আকৌ ভাগ কৰা হৈছে। আৰু তাৰে 50%, 80ৰ 50% মিনছ 40টা কুৱেশ্যন MCQ হ'ব, অৰ্থাৎ 40টা MCQ আহিব আৰু 40 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন লং কুৱেশ্যন থাকিব। নেক্সট আহিলে হিষ্ট্ৰী। হিষ্ট্ৰীত যিহেতু প্ৰজেক্ট ৱৰ্ক নাই, গতিকে থিয়ৰী মাৰ্কছ ইয়াত 100 আছিল। 100ৰে 50% MCQ আৰু 50% শ্বৰ্ট এণ্ড লং কুৱেশ্যন, মানে 50টা MCQ আহিব। ঠিক আছে। নেক্সট কমাৰ্চ ষ্ট্ৰীমৰ বাবে তোমালোকে চোৱা, ছাবজেক্ট কমাৰ্চ ষ্ট্ৰীমত ছাবজেক্ট 3টাত কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈছে। বিজনেছ ষ্টাডিজ। বিজনেছ ষ্টাডিজৰ যিহেতু প্ৰজেক্ট ৱৰ্ক আছে, গতিকে 80 ইয়াত থিয়ৰী আছিলে। প্ৰজেক্টত 20, থিয়ৰীত 80। সেই 80টো আকৌ দুটা ভাগ কৰা হৈছে 50-50%কৈ। এতিয়া MCQ 40টা আৰু ভেৰি শ্বৰ্ট কুৱেশ্যন এণ্ড লং কুৱেশ্যন 40টা। নেক্সট একাউণ্টেঞ্চিটো একেই 80। ইয়াতো যিহেতু প্ৰজেক্ট ৱৰ্ক আছিলে, গতিকে থিয়ৰীত 80 আছিলে, 80টো 40 MCQ, 40 শ্বৰ্ট এণ্ড লং কুৱেশ্যন। নেক্সট ফাইনেন্সতো একেই 80 থিয়ৰী আৰু 40 অবজেক্টিভ টাইপ কুৱেশ্যন, 40 ভেৰি শ্বৰ্ট কুৱেশ্যন এণ্ড লং কুৱেশ্যন এটচেট্ৰা। এতিয়া এইখিনিয়ে হ'ল এই নটিফিকেশ্যনখনৰ মূল কথা। এই কথাটো তোমালোকে মন কৰিবা যে এই নটিফিকেশ্যনখন অকল HS ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্টৰ বাবেহে, কিন্তু ইয়াত শেষত এটা কথা আছে, যিটো কথাই বহুতো ছাত্ৰ ছাত্ৰীক আচলতে দুৰ্দুল্যমান অৱস্থাত পেলাইছে। নোট ডেট OMR আনচাৰ শ্বীট উইল বি ইউজ ফৰ অবজেক্টিভ টাইপ কুৱেশ্যন মাল্টিপুল চইচ। প্ৰতিখন কলেজে বা প্ৰতিটো ইনষ্টিটিউশ্যনে এই মাল্টিপুল চইচ কুৱেশ্যনৰ বাবে OMR শ্বীট ব্যৱহাৰ কৰিব লাগিব। Further, all the institutions are advised to preferably use OMR answer sheet in other examination of class 11 and class 12 conducted by them wherever possible. এই কথাটোৱে বহুতো ছাত্ৰ ছাত্ৰীক পাজুলত পেলাইছে যে ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ দুয়োটা ক্লাছৰ যেতিয়া যিকোনো ধৰণৰ পৰীক্ষা ইনষ্টিটিউশ্যনবিলাকে অনুষ্ঠিত কৰিব, তেতিয়া পৰাপক্ষত OMR শ্বীট তেওঁলোকক দিবলৈ কৈছে, মানে ছেকেণ্ড ইয়েৰৰ ছাত্ৰ ছাত্ৰীসকলকো দিবলৈ কৈছে। এতিয়া স্কুলে পতা যিবিলাক এক্সাম, সেই এক্সামবিলাকত ছাত্ৰ ছাত্ৰীসকলক OMR শ্বীট দি প্ৰেক্টিছ কৰাৰ কথা কোৱা হৈছে। গতিকে যিহেতু যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান অৱস্থাত ফাৰ্ষ্ট ইয়েৰত পঢ়ি আছে, তেওঁলোক ছেকেণ্ড ইয়েৰ পাব। ছেকেণ্ড ইয়েৰত তেওঁলোকে OMR শ্বীট ব্যৱহাৰ কৰিব লাগিব। ছেকেণ্ড ইয়েৰৰ ফাইনেলত হয়তো তেওঁলোকৰ বাবে MCQ কুৱেশ্যন থাকিব। কিন্তু 2025ত যিসকলে এক্সাম দিব, মানে যিসকলে এতিয়া ইতিমধ্যে প্ৰিপেৰেশ্যন চলাই আছে, ছেকেণ্ড ইয়েৰত পঢ়ি আছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে কিন্তু ইয়াত তেনেধৰণৰ কোনো গাইডলাইনছ নাই। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি কথা আগবঢ়াইছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।